কোনো এখন ঘৰৰ দুৱাৰখনেই হৈছে ঘৰ এখনৰ মুখ্য উপাদান, কাৰণ দুৱাৰেৰেই ঘৰত প্ৰৱেশ কৰিব পৰা যায়। ঘৰৰ দুৱাৰ সঠিক দিশত স্থাপন কৰাটো অতিকৈ প্ৰয়োজনীয় কথা। তদুপৰি দুৱাৰৰ সংখ্যা আদিৰো কথা থাকে। ঘৰত থকা মুঠ দুৱাৰ বা দৰ্জাৰ সংখ্যা সদায় যুগ্মহে হ'ব লাগে। অযুগ্ম সংখ্যাৰ দৰ্জা ঘৰত থাকিলে গৃহস্থৰ সুখ বৃদ্ধি হোৱাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টিও হ'ব পাৰে। ঘৰৰ মুখ্য দুৱাৰখন সদায় ভিতৰ পিনৰ পৰা খোলাৰ ব্যৱস্থা থাকিব লাগে। ঘৰৰ মুখ্য দুৱাৰ ঘৰৰ মধ্যস্থলত কেতিয়াও ৰাখিব নালাগে। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে ঘৰৰ মুখ্য দৰ্জাখনৰ লগতে বিশেষ কিছুমান কথা আজি আপোনাৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত কেতিয়াও কোনো ধৰণৰ ডাঙৰ গছ অথবা ডাঙৰ দেৱাল আদি থাকিবলৈ দিব নালাগে। ঘৰৰ মুখ্য দুৱাৰ এখনেই হ'ব লাগে। ঠিক একেদৰে ঘৰৰ পৰা ওলোৱা বা প্ৰস্থান কৰা দুৱাৰো এখনেই হ'ব লাগে। ঘৰৰ মুখ্য দুৱাৰ সদায় দুই পাল্লাৰ হ'ব লাগে। ঘৰৰ ভিতৰৰ দুৱাৰসমূহ এক পাল্লাৰ হ'লেও কোনো কথা নাই। ঘৰৰ মুখ্য দুৱাৰ কেতিয়াও অৰ্ধ চন্দাকাৰ তথা বৃত্তাকাৰ, ত্ৰিকোণ বা অসম আকৃতিৰ হ'ব নালাগে। ঘৰৰ মুখ্য দুৱাৰ সদায় বৰ্গাকৃতিৰহে হ'ব লাগে। ঘৰৰ মুখ্য দুৱাৰখন খোলা বা বন্ধ কৰাৰ সময়ত যাতে শব্দ নহয় তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগে। ঘৰৰ প্ৰত্যেকখন দৰ্জা সম আকৃতিৰ হ'ব লাগে। বাস্তুশাস্ত্ৰ অনুসৰি ঘৰৰ সকলো বস্তুতে এক ধৰণৰ শক্তি থাকে। ইতিবাচক আৰু নেতিবাচক শক্তিৰে সেইবোৰে আপোনাৰ ঘৰত প্ৰভাৱিতও কৰিব পাৰে। ইয়াৰ উপৰিও এই শক্তিৰ প্ৰভাৱ আপোনাৰ গোটেই ঘৰটোতে বাস কৰা সদস্যসকলৰ ওপৰতো পৰে। আমি সকলোৱে জ্ঞাত যে ঘৰত লগোৱা পৰ্দাবোৰে সৌন্দৰ্য বৃদ্ধি কৰাৰ লগতে সূৰ্যৰ পোহৰ আৰু ধূলিৰ পৰা আমাৰ ঘৰটোক সুৰক্ষিত কৰি ৰাখে। বাস্তুশাস্ত্ৰত পৰ্দাৰ সৈতে সম্পৰ্কিত কিছুমান বিশেষ নিয়ম উল্লেখ কৰা হৈছে। বিশ্বাস অনুসৰি যদিহে আপুনি পৰ্দাৰ সৈতে সম্পৰ্কিত এই বাস্তুশাস্ত্ৰৰ নিয়মবোৰ অনুসৰণ নকৰে, তেনেহ'লে আপোনাৰ ঘৰখনলৈ নেতিবাচকতা বিয়পিব পাৰে। সেয়েহে এই ভিডিঅ'টিৰ জৰিয়তে ঘৰৰ মুখ্য দুৱাৰৰ লগতে পৰ্দাসমূহ আপুনি কেনেধৰণে লগাব লাগে সেই বিষয়েও আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, যদিহে ইমানখিনিলৈকে ভিডিঅ'টি চাই আছে আৰু ভিডিঅ'টোত এতিয়ালৈকে লাইক কৰা নাই, তেনেহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰাৰ লগতে চেনেলটিলৈ যদিহে নতুনকৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। উপাসনা গৃহটো ঘৰৰ আটাইতকৈ পবিত্ৰ স্থান বুলি গণ্য কৰা হয়। ইয়াত কমলা বা পাতল হালধীয়া ৰঙৰ পৰ্দা লগোৱাটো সদায়ে শুভ বুলি গণ্য কৰা হয়। এই দুয়োটা ৰং বিশুদ্ধতা আৰু ইতিবাচকতাৰ প্ৰতীক বুলিও গণ্য কৰা হয়। গতিকে এনেধৰণৰ পৰ্দা আপুনি উপাসনা গৃহত লগালে গোটেই ঘৰৰ পৰিৱেশ ইতিবাচকতা হৈ থাকিব। যদিহে আপুনি ড্ৰয়িং ৰুম বা ঘৰৰ অতিথিসকলৰ বাবে এটা বিশেষ কোঠা নিৰ্মাণ কৰিছে, তেনেহ'লে তাত বাদামী বা ক্ৰীম ৰঙৰ পৰ্দা লগাওক। বিশ্বাস অনুসৰি এনে পৰ্দা ঘৰত লগালে ঘৰলৈ সুখ সমৃদ্ধি অহাৰ লগতে ইতিবাচকতাও কঢ়িয়াই আনে বুলি বিশ্বাস কৰা হয়। স্বামী আৰু পত্নীৰ কোঠাত সদায় ৰঙা, বেঙুনীয়া বা গুলপীয়া ৰঙৰ পৰ্দা ৰখাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয়। বিশ্বাস অনুসৰি ই বিবাহিত জীৱনলৈ এক ইতিবাচকতা শক্তি আনি দিয়ে আৰু লগতে তেওঁলোকৰ সম্পৰ্কও শক্তিশালী কৰি তোলে। শিশুৰ পঢ়াৰ কোঠাত সদায় সেউজীয়া, নীলা বা গুলপীয়া ৰঙৰ পৰ্দা ৰখাটো শুভ বুলি গণ্য কৰা হয়। এই দুয়োটা ৰঙেই শান্তি আৰু স্বাস্থ্যৰ প্ৰতীক বুলিও গণ্য কৰা হয়। এই ৰঙৰ পৰ্দা অধ্যয়ন কোঠাত ৰাখিলে শিশুৰ ঘনত্ব শক্তি বৃদ্ধি হয় আৰু লগতে তেওঁলোকৰ মন অধ্যয়নত নিয়োজিত হৈ থাকে। যদিহে আপোনাৰ ঘৰৰ সদস্যসকলৰ মাজত সকলো সময়তে বিবাদ হয় বা তেওঁলোকে ইজনে সিজনৰ লগত মিলি নাযায়, তেনেহ'লে ঘৰৰ দক্ষিণ দিশত ৰঙা পৰ্দা লগাব পাৰে। ই পৰিয়ালৰ সদস্যসকলৰ মাজত প্ৰেম বৃদ্ধি কৰাৰ লগতে পাৰস্পৰিক সম্পৰ্ক শক্তিশালী কৰি তোলে। ইয়াৰ বাহিৰেও যদিহে ঘৰটোৰ আৰ্থিক অৱস্থা ভাল নহয়, তেনেহ'লে নীলা পৰ্দা লগাব পাৰে। ঘৰৰ মূল ব্যক্তিজনৰ কোঠাত নীলা, মুগা নাইবা কমলা ৰঙৰ পৰ্দা ৰখাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয়।
বিশ্বাস অনুসৰি ই তেওঁলোকৰ স্বাস্থ্য উন্নত কৰাৰ লগতে ঘৰখনলৈ ইতিবাচকতাও বৃদ্ধি কৰি তোলে। বন্ধু বান্ধৱীসকল, ইমানখিনিয়ে আছিল ঘৰ এখনৰ পৰ্দা আৰু মুখ্য দুৱাৰৰ বিষয়ে কিছু কথা। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে আপোনাৰ লগতে আন 10 জনৰ উপকাৰ হোৱাকৈ অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।